Hi friends, finally TikTok brand in India. Hoy apunu thike hunise. Azir pora India government e eta decision loise. Chinese app 59 ta total Chinese app India pora totally ban korise. Ya real news hoy kono fake news na hoy. Khontek khomoy agote India government or pora ya jonoa hoise. আৰু হেই বিহয়ে আজি মই আপোনালোকক এই ভিডিওটো ডিটেইলছ কিনি জনাব বিচাৰিছো কি কি চাইনিজ এপ আজি পৰা ইণ্ডিয়াত ব্ৰেণ্ড হ'ব বা ব্ৰেণ্ড হৈছে আহা কৰো আপোনালোকে ভিডিওটো হেহলৈকে চাব কাৰণ ভিডিওটো বহুত ইন্টাৰেষ্টিং হ'ব আৰু যিসকল বন্ধু এপোন প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলত ভিডিও চাই আছে অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্রাইব কৰি কাহতে থকা বেল আইকনটো অন কৰি ৰাখিব তেতিয়াহে এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট আপডেট সময়মতে আপোনালোকে লাভ কৰিব বলক দেৰি নকৰি আজিৰ ভিডিওটো আৰম্ভ কৰো বন্ধুসকল আপোনালোকে গম পাই বিগত কিছু মাহৰ পৰা ইণ্ডিয়া আৰু চীনৰ মাজত তীব্ৰ সংঘাত চলি আছে আৰু এই সংঘাতত ইতিমধ্যে ইণ্ডিয়ান 20 জন জোৱান শ্বহীদ হৈছে আৰু যাৰ কাৰণে ইণ্ডিয়া গভৰ্ণমেণ্টে এটা হতকাৰী সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে চাইনিজ এপ বহুকেইটা চাইনিজ এপ ইণ্ডিয়াত ইউজ হৈ আছিলে তাৰ ভিতৰত 59টা টোটেল 59 এটা দুটা নহয় 59টা চাইনিজ এপ আজিৰ পৰা ইণ্ডিয়া গভৰ্ণমেণ্টে ইণ্ডিয়া টোটেলি ব্ৰেণ্ড কৰি দিছে ইয়াক খন্তেক সময় আগতে ইণ্ডিয়া গভৰ্ণমেণ্টৰ ফালৰ পৰা জনোৱা হৈছে তাৰ ভিতৰত সবতকৈ ইম্পৰ্টেণ্ট বা পপুলাৰ এপটো হৈছে টিকটক হয় টিকটক আপুনি গমেই পাইছে টিকটকটো ইণ্ডিয়াত ইমানেই জনপ্ৰিয় আছিলে প্ৰত্যেকজন মানুহৰ মোবাইলতে টিকটক নিশ্চয় ইনষ্টল থাকে বা ইনষ্টল কৰে আৰু টিকটক ইউজ কৰি বহুত যুৱক যুৱতীয়ে বিভিন্ন ধৰণৰ নৃত্য কমেডি বা বেলেগ বেলেগ ধৰণৰ তেওঁলোকৰ টেলেণ্টবোৰ উপস্থাপন কৰি আছিলে আৰু যাৰ ফলত চাইনিজ কোম্পানীটোৱে বহুত মুনাফা লাভ কৰি আছিলে তো আজিৰ পৰা গভৰ্ণমেণ্টে টিকটকটো টোটেলি ব্ৰেণ্ড কৰি দিছে তাৰ লগতে আৰু 58টা এপ যিখিনি বহু মানুহে তেওঁলোকে তেওঁলোকৰ এণ্ড্ৰইড মোবাইলত ইনষ্টল কৰি ৰাখিছিলে আৰু দৈনন্দিন বিভিন্ন কাম কাজত তেওঁলোকে সেইবোৰ ইউজ কৰিছিলে তাৰে ভিতৰত কেইটামান এপ মই আপোনালোকক এতিয়া ক'ব বিচাৰিছোঁ এইখিনি এপ মেক্সিমাম মানুহেই ইণ্ডিয়াত ইউজ কৰি আছিলে যেনেকৈ টিকটকৰ পিছতে আছে শ্বেয়াৰিট শ্বেয়াৰিট এপটো বহুতে ইউজ কৰে তাৰ লগতে ইউচি ব্ৰাউজাৰো আপুনি ইউজ কৰি আছিলে হেল্লো তাৰপিছত আছে আপোনাৰ বিগো লাইভ জেণ্ডাৰটো অতি জনপ্ৰিয় এপ আছিলে ফাইল ট্ৰেন্সফাৰ কৰাৰ কাৰণে মেক্সিমাম মানুহৰ মোবাইলত থাকে ইউচি ৰেকৰ্ডাৰ বিগো কেম স্কেনাৰটো আজি এবছৰৰ পৰা বহু মানুহে ইউজ কৰি বিভিন্ন ধৰণৰ ডকুমেণ্টছ তেওঁলোকে স্কেন কৰি আছিলে ক্লিন মাষ্টাৰটো অট'মেটিক ইনষ্টল থাকে বা বেলেগ এটা এপ ইনষ্টল কৰিলে অট'মেটিক ইনষ্টল হৈ যায় এইটো ইউজ কৰিছিলে ক্লাব ফেক্টৰীটো বহুতে ইউজ কৰিছে ভাইৰাছ ক্লিনাৰো আছে উইচাৰটো আপুনি গম পাইছে উইচাৰটোৰ থ্ৰুদি আপোনাৰ কিছুমান ইনফৰ্মেশ্যন বেলেগ ৰাষ্ট্ৰত চীনে পাই গৈছিল বুলি মাজে মাজে অভিযোগ উত্থাপন হৈ আছিলে তাৰ লগত আছে বিউটি প্লাছ ছোৱালীবোৰে মেক্সিমামে ইউজ কৰে বিউটি প্লাছৰ পিছতে হ'ল চেল্ফি চিটি নামৰ এটা ধুনীয়া এপ আছিলে যিটো চাইনিজৰ হয় মেইল মাষ্টাৰ ডি ইউ ব্ৰাউজাৰ আৰু উইমিট এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ 59টা এপ টোটেলি আজিৰ পৰা বেণ্ড হৈ গৈছে গতিকে যিসকলে এইবোৰ এপ ইউজ কৰি আছিলে তেওঁলোকৰ কাৰণে দুখবৰেই নহয় কিয়নো যিহেতু চীন আমাৰ শত্ৰু ৰাষ্ট্ৰ গতিকে আমি কোনেও চীনৰ এনেকুৱা এপ ইউজ কৰিব নালাগে ইয়াৰ মূৰ বোধেৰে ভাল খবৰ সকলোৰে কাৰণে ভাল হ'ব লাগে কিয়নো চাইনিজ যিমান এপ আছে আমি বয়কট কৰিব লাগে কিয়নো তেতিয়াহে চীনে গম পাব যে ইণ্ডিয়াৰ পাৱাৰ কিমানখিনি আছে চ' আৰু বহুখিনি এপ মই আপোনালোকক ডিছপ্লে দি দিছোঁ লিষ্টটো চ' এই গোটেইখিনি এপ পঢ়ি শুনাওঁতে বহুত লম্বা হৈ যাব আপোনালোকে নিশ্চয় চাই ল'ব এই গোটেইখিনি চাইনিজ এপ আজিৰ পৰা ইণ্ডিয়া গভৰ্ণমেণ্টে ব্ৰেণ্ড কৰি দিছে গতিকে এই এপবোৰ এতিয়াৰ পৰা আপুনি হয়তো আগন্তুক 1-2 দিনৰ পিছত আপুনি আৰু ইউজ কৰিব নোৱাৰিব ইয়াক সম্পূৰ্ণৰূপে বেণ্ড হৈ গৈছে গভৰ্ণমেণ্টৰ ফালৰ পৰা ইয়াক কঠোৰ সিদ্ধান্ত লোৱা হৈছে গতিকে এই সিদ্ধান্তক মই মোৰ ফালৰ পৰা আদৰণি জনাইছোঁ আপোনালোকে নিশ্চয় জনাব গভৰ্ণমেণ্টে লোৱা এই সিদ্ধান্ত কেনেকুৱা হৈছে শ্বেয়াৰ কমেণ্টছ কৰি মোক নিশ্চয় মোক জনাব আৰু এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক আৰু কমেণ্টছ নিশ্চয় কৰক আৰু আপোনাৰ বন্ধুবৰ্গলৈ ফৰৱাৰ্ডো কৰি দিব
আৰু যদি আপুনি পুন প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিও চাই আছে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ইম্পৰটেন্ট ভিডিও মই সদায় আপোনালোকৰ কাৰণে লৈ আহি থাকো সো ইয়া আছিল আজিৰ এই মুহূৰ্তত ইম্পৰটেন্ট খবৰ বা ইম্পৰটেন্ট আপডেট আপোনালোকৰ কাৰণে অকল সো ভিডিওটো হেহলকে চোৱাৰ কাৰণে আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো পুনৰ বেলেগ এদিন বেলেগ এটা টপিকত আপোনাক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই বাই